পুনৰ স্বাগতম ৰূপহীহাটত এক জঘন্য কাণ্ড সংঘটিত হৈছে 5 বছৰীয়া শিশুক ধৰ্ষণৰ অভিযোগ দিলোৱাৰ হুছেইন নামৰ পাখণ্ডটোৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে শিশুটিক ফুচলাই নি ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে অভিভাৱকৰ গুছৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় নৰপিহাস্তক চিত্ৰ দিলোৱাৰ হুছেইনৰ ঘৰ গিৰেকি গাঁৱত ৰূপহীহাটৰ জঘন্য কাণ্ডৰ খবৰ 5 বছৰীয়া শিশুক ধৰ্ষণৰ অভিযোগ দিলোৱাৰ হুছেইন নামৰ পাখণ্ডটোৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে শিশুটিক ফুচলাই নি ধৰ্ষণ কৰাৰ অভিযোগ অভিভাৱকৰ গুছৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় নৰপিহাস্তক চিত্ৰ দিলোৱাৰ হুছেইনৰ ঘৰ গিৰেকি গাঁৱত দিলোৱাৰ হুছেইন পিতা আব্দুল নবী গিৰেকি গাঁও তেওঁক মানে টিউশ্যন কৰি আহি থকা অৱস্থাত নতুনকৈ নিৰ্মাণ ঘৰত নি ধৰ্ষণ কৰিছে ইতিমধ্যে আমি ৰাতিৰ ভিতৰতে আমি আসামিজনক আমি এৰেষ্ট কৰোঁ এবাৰ মহানগৰীৰ হাতীগাঁৱত বোৱাৰীৰ ৰহস্যজনক মৃত্যুক লৈ চাঞ্চল্য অভিযুক্ত স্বামী হুছেইন আলী আহমেদক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে মৃত সুমী বেগমৰ মৃতদেহৰ কাষত উদ্ধাৰ হৈছে ছুইচাইড নোট নদীৰ পাৰত উদ্ধাৰ হৈছিল সুমীৰ মৃতদেহ যৌতুক বিচাৰি সুমীক নিৰ্যাতন চলোৱাৰ অভিযোগ পৰিয়ালৰ দাবী হত্যা কৰা হৈছে সুমীক 12 লাখ টকা বিচাৰি বিগত সপ্তাহত কৰিছিল মাৰপিট ভাল পোৱাৰ প্ৰমাণ দি ভাগৰি পৰা বুলি ছুইচাইড নোটত উল্লেখ কৰা হৈছে লগতে সন্তানটি ভালদৰে চোৱা চিতা কৰিবলৈ আহ্বান জনোৱা হৈছে বঙাইগাঁও অভয়াপুৰীত অসম প্ৰেমী যুৱছাত্ৰ সমাজৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদকক গ্ৰেপ্তাৰ কিশোৰীৰ অশ্লীল ফটো আৰু ভিডিঅ' ভাইৰেল কৰাৰ অভিযোগ আৰক্ষীৰ জালত পৰিল স্বয়ম্ভু নেতা ৰহিবুল শ্বেখ কিশোৰীগৰাকীৰ পিতৃৰ ফোনলৈ প্ৰেৰণ কৰিছিল অশ্লীল ফটো ছাত্ৰ নেতাজনৰ বিৰুদ্ধে ব্লেকমেইলিঙৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি অব্যাহত আছে তদন্ত অভয়াপুৰী আৰক্ষীয়ে চলাই আছে সোধপোচ পুনৰবাৰ জনাইছো বঙাইগাঁও অভয়াপুৰীত অসম প্ৰেমী যুৱছাত্ৰ সমাজৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদকক গ্ৰেপ্তাৰ কৰাৰ খবৰ আহিছে কিশোৰীৰ অশ্লীল ফটো আৰু ভিডিঅ' ভাইৰেল কৰাৰ অভিযোগ তেওঁৰ বিৰুদ্ধে আৰক্ষীৰ জালত পৰিছে স্বয়ম্ভু নেতা ৰহিবুল শ্বেখ কিশোৰীগৰাকীৰ পিতৃৰ ফোনলৈ প্ৰেৰণ কৰিছিল অশ্লীল ফটো ছাত্ৰ নেতাজনৰ বিৰুদ্ধে ব্লেকমেইলিঙৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি অব্যাহত আছে তদন্ত মানে মই ফুটবল খেল চাই আছিলোঁ ছাৰে ছাৰে মোক যাই ডাইৰেক্টলি উঠাই লৈ আহিল ক'ল যে কিবা আই টি কেছ নেকি কেছ মই একো নাজানো ফটো ভাইৰেল কৰিছে নেকি আপুনি নহয় মইতো কৰা নাই মই যদি কৰিছোঁ তেনেহ'লে এক মিনিট ৰ'ব না ক'বলৈ দিওঁ না ফটোখিনি কোনে ভাইৰেল কৰিছে মোৰ ফটোটো নহয় ন মোৰ ফটো মই কি ভাইৰেল কৰিম নেকি আপুনি কিবা সংগঠনৰ জড়িত নেকি সম্পূৰ্ণ ষড়যন্ত্ৰ কৰি মোক উঠাই অনা হৈছে হয় মই জড়িত কি সংগঠন আছিল ভাৰত চৰকাৰৰ অধীনস্থ এটা জব